বন্ধুসকল মই আৰম্ভ কৰোঁ। আপোনালোকে আমাৰ এৰিয়াটো চাম বুলি কৈছে নহয়, চাওক আমাৰ এৰিয়াটো এইটোৱে ডাঙৰ এৰিয়া দেখিছেনে? এইটো এৰিয়াটো আমাৰ এৰিয়াটো বহুত ডাঙৰ, মানে যথেষ্ট ডাঙৰ। ইয়াত গছ পুলিৰে একদম ভৰি আছে গোটেই, বহুত মূল্যৱান আমাৰ ইয়াত গছ আছে দেখিছেনে? এইবিলাক বহুত সুন্দৰ সুন্দৰ গছ আছে। এইবিলাক নাম হৈছে বগী পমুৱা বুলি কয়, এইবিলাক বগী পমুৱা বুলি কয়, বগী পমুৱা। এয়া বগী পমুৱা, এইবিলাক দেখিছে নহয়, ধুনীয়া, বৰ ধুনীয়াকৈ আছে। এয়া এইখিনি আছে মেহেগনি গছ বুলি কয়। আমাৰ ইয়াত মানে কমেও 23 লাখমান পুলি আছে। এয়া নতুন যিডোখৰ ঠাইত মই থাকিবলৈ আছে নতুনকৈ যে, সেই নতুন ঠাই টুকুৰা হয়, দেখিছেনে? এইবিলাক হৈছে মেহেগনি গছ, মেহেগনি। এয়া এই মেহেগনি, এই যিবিলাক দেখিছে যে মেহেগনি, যে এই মেহেগনি গছবিলাক যে বহুত মূল্যৱান গছ। এই মেহেগনি গছবিলাক, এইবিলাক যে আপোনালোকে দেখিছে, এইবিলাক মেহেগনি হয়, মেহেগনি। এই মেহেগনি গছৰ পৰাই বহুত মূল্যৱান বস্তু বনোৱা হয়, যেনেকৈ গিটাৰ বনোৱা হয়, তাৰপিছত আৰু কি বুলি কয়, মিউজিকেল বস্তুবিলাক বনোৱা হয় প্ৰায়। এইবিলাক মানে কাঠটো বহুত ভাল, দামী কাঠটো এইটো। তাৰপিছত বন্দুক চন্দুকৰ কুন্দা এইটো ইয়াৰ পৰা বনোৱা হয়, বহুত দামী গছ হয় মেহেগনিটো। এইটো মানে এইটো আপোনালোকে যদি ঘৰত লগাই বহুত কামত দিব মেহেগনি। দেখিছোঁ নহয়, এইফালে গোটেই মেহেগনিয়ে ভৰি আছে। এৰিয়াটো বহুত ডাঙৰ, এইফালে এৰিয়াটো যে বহুত ডাঙৰ, দেখিছেনে আপোনালোকে? সেইটো হৈছে মোৰ ৰুমটো, ইয়াৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক। তো আপোনালোকে চাম বুলি কৈ আছিলে নে, মই সেইকাৰণে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি দিছোঁ, আৰু অলপ চেষ্টা কৰিছোঁ দেখুৱাবলৈ। এৰিয়া যথেষ্ট ডাঙৰ এৰিয়া এইটো, এয়া দেখিছেনে? এইফালে আকৌ সেইখন হৈছে আমাৰ গেটখন, এইখন আৰু সেই কাষতে যে আছে, সেই কাষতে আছে যে এইবিলাক কাষতে যে এইবোৰ হৈছে কি গম পায় নাই? এইবিলাক হৈছে আমাৰ ওচৰতে আছে ৰবৰৰ গছ, মানে আমাৰ বাউণ্ডেৰীৰ সিপাৰে আছে। এইবিলাক হৈছে ৰবৰৰ গছ, দেখিছে নাই? এইবিলাক হৈছে ৰবৰৰ গছ, আমাৰ বাউণ্ডেৰীৰ সিটো পাৰে আছে, দেখিছেনে? এইবোৰ হৈছে ৰবৰৰ গছ হয়। এয়া মই থকা হৈছে বাউণ্ডেৰী, এইটোৱেই বহুত ডাঙৰ বাউণ্ডেৰীটো। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, মই দেখুৱাই আছোঁ। যথেষ্ট ডাঙৰ এৰিয়া। অকল গছে আছে আৰু বেলেগ ইয়াততো একো নাই। তো এই জেগাটুকুৰাত কিন্তু এটা কথা আকৌ, মাজে মাজে যে হাতী আহে, কিন্তু বৰ্তমান এতিয়ালৈকে আমাৰ ইয়াত সোমোৱা নাই বাৰু। এইবিলাক হৈছে আজাৰ পুলি, এইবোৰ নতুনকৈ ৰুইছে। এইখিনি আজাৰ, এইখিনি বাৰু অলপ ডাঙৰ হৈছে বাৰু, এতিয়া আজাৰখিনি এইখিনি আৰু ডাঙৰ হ'বলৈ টাইম আছে। এইখিনি হৈছে তিতাচপাখিনি বৰ ডাঙৰ ধুনীয়া হৈছে তিতাচপাখিনি। এয়া এইখিনি হৈছে জামুক, এইখিনি হৈছে জামুক, এইখিনি জামুক হৈছে, এইখিনি জামুক হয়। তিতাচপা বৰ ধুনীয়া পুলি, একদম তিতাচপা যে বৰ ধুনীয়া হৈ আছে। তিতাচপাৰে গোটেই ভৰি আছে, আপোনালোকক মই কি বুলি ক'ম, তিতাচপা যে খুব সুন্দৰকৈ ভৰি আছে তিতাচপা, দেখিছেনে? এইখিনি গোটেইখিনি শুদ্ধ তিতাচপা, এইখিনি দেখিছে নহয়? এইখিনি অকল তিতাচপাই আছে ইয়াত, তিতাচপা। এয়া এইখিনি অকল তিতাচপাই আছে। এয়া তিতাচপা। তিতাচপা আপুনি জানে নহয়, তিতাচপাটো অসমৰ বহুত মূল্যৱান কাঠ, তিতাচপা। তিতাচপা হয়, চাই থাকক। গছ গছনিটো বহুত দৰকাৰ ন, মানে এতিয়া এই গছবোৰটো ৰুব পাৰিলে কিমান কামত দিব, দেখিছেনে? আজিকালি কিমান গছ কমি আহিছে আমাৰ অসমত। গছ গছনি আজিকালি যিমান কটা হয় সিমান ৰোৱাই নহয়। লাহে লাহেতো আজিকালি গছ গছনি কমি আছে। গৰম কিমান হ'ব ধৰিছে আজিকালি, গছ গছনি মানে কমি অহাৰ কাৰণেতো কিমান গৰম হ'ব ধৰিছে। আজিকালিতো পাহাৰবিলাক মানুহে চব কাটি ধ্বংস কৰিছে না। গছ গছনিবোৰ ৰুব পাৰিলে কিমান ভাল হ'ব, দেখিছেনে? কিমান ধুনীয়া এখন, কিমান ডাঙৰকৈ আমাৰ ইয়াত হেৰি কৰিছে। এইবিলাক চব তিতাচপা হয়, এইবিলাক তিতাচপা হয়। তো আপোনালোকক দেখুৱাই দিলে শেষেই নহ'ব, মানে ইমান ডাঙৰ তিতাচপাই। কমেও ইয়াত অকল শুদ্ধ তিতাচপাই কমেও আমাৰ চাগে ইয়াত 3-4 লাখমান তিতাচপা আছে নেকি। আৰু বেলেগ গছবিলাকতো আছেই, সেইটোতো ক'বই নালাগে। এইবিলাক তিতাচপা হৈছে, এইবিলাক তিতাচপা।
এই আমাৰ ইয়াৰ আকৌ ৰাস্তাৰ কাষতে এইবিলাক গাড়ী গৈ থাকে, সেইটো হৈছে মেইন ৰোডটো। ইয়াৰ পৰা বেছি হেৰি নহয়, ইয়াৰ পৰা এই ৰোডতে আছে, ইয়াৰ পৰা সেইটো ইয়াৰ পৰা গাড়ী গৈ থাকে, দেখিছে নহয়। এইবিলাক হৈছে কৰচ। এইবিলাক হৈছে কৰচ গছ, কৰচ চিনি পায় নাই? এইবোৰ হৈছে কৰচ। কৰচ গছটো ভাল, এনেই বতাহ অহাৰ কাৰণে। এইটো মানে কি ফটকৈ নেভাঙে এইবিলাক। এইবিলাক হৈছে জামুক পুলি, এইবোৰ সৰু হৈ আছে। সৰু মানে এইবোৰ ডাঙৰ হৈছে আৰু এতিয়া, এইবিলাক ডাঙৰ হৈছে এইখিনি। দেখিছেনে? এইবোৰ হৈছে আজাৰ, এইখিনি হৈছে আজাৰ পুলি, এইখিনি আজাৰ পুলি হয়, এইখিনি আজাৰ পুলি হয়। আৰু এইখিনি হৈছে কি মধুৰি। মধুৰি কি বহুতে আকৌ মধুৰিআম বুলিও কয়, মই বা মধুৰি বুলিয়ে কৈছোঁ। এইখিনি হৈছে মধুৰি, বহুতে মধুৰিআম বুলি কয়। মধুৰিআম বহুত আছে আমাৰ ইয়াত, মধুৰিআম যথেষ্ট আছে। এইখিনি অৰ্জুন, দেখিছে নাই? আপোনালোকে জানেই অৰ্জুনটো কিমান মূল্যৱান গছ। অৰ্জুন পৰা ঔষধো হয় বিভিন্ন ধৰণৰ, দেখিছে নাই? এইবোৰ বহুত ডাঙৰ মানে। আপোনালোকক তথাপিও মই দেখুৱাই আছোঁ, দেখাবলৈ চেষ্টা কৰি আছোঁ বাৰু আপোনালোকক। এইখিনি মেহগনি হয়। এয়া হৈছে আমলখিখিনি। আমলখিটো বহুত আছে, কিন্তু এতিয়া মানে কি হৈছে, আমলখিখিনি যে এইটো সময়ত পাতটো সৰি যায়, এইখিনি হৈছে আমলখি। আমলখি গছ এইখিনি আমলখি। তাৰপিছত এই ছাইডত থকাখিনি এইখিনি হৈছে ভোমোৰা। আমাৰ ইয়াৰ মানুহবিলাকে কিছুমানে ভয়ৰা বুলিও কয়, এনেই ভোমোৰা বুলিও কয়, ভয়ৰা বুলিও কয়। এইটো ভয়ৰা বুলিও কয়, ভোমোৰা বুলিও কয়। ভয়ৰা বুলি কয়, ভোমোৰা বুলি কয়। আমলখিখিনি এতিয়া মানে পাত সৰি গৈছে আৰু। এয়া সেইটো আমাৰ তাত আছে, দেখে পানী টেংকি হয়। এইটো হৈছে পানী টেংকি। আৰু এইখিনি হৈছে জলফাই। জলফাইখিনি বহুত ধুনীয়াই হৈ আছে। এইখিনি জলফাই মানে ৰুব পৰা হৈ আছে আৰু। এইবাৰতো বা পুলিখিনি নিয়া নহ'ল, থাকি গ'ল। এইবাৰ পুলিখিনি ডাঙৰ হ'ল, এইবাৰতো ৰুবলৈ টাইমেই পোৱা নহ'ল। এইবাৰ আমাৰ বেলেগ কামত লাগি থকা হ'ল যে, তো পুলিখিনি এবাৰ এইবিলাক ৰোৱা হোৱাই নাই। দেখিছে নহয়? এয়া এৰিয়াটো যথেষ্ট ডাঙৰ। আপোনালোকক মই দেখুৱাব গ'লে বহুত টাইম লাগিব, কিন্তু মই দেখুৱাইছোঁ আৰু বহুত ডাঙৰ এৰিয়া। বতৰটো আজি মানে কি হ'ল, হেৰি হৈ আছে, কি বুলি কয়, পানী টেংকি আমাৰ দুটা আছে। এইফালে এটা আছে, সেইফালে এটা আছে পানী টেংকি, সেইটো আঁতৰত এটা আছে পানী টেংকি। আজি মোৰ আকৌ কাহ হৈ আছে দেই, কেইদিনৰ পৰা ভাল হোৱা নাই মানে কাহটো। ঔষধ খাই আছোঁ, কিন্তু কি ক'বা আৰু, ঔষধ খাই আছোঁ যদিও ভাল হোৱা নাই আৰু। এইখিনি হৈছে কঁঠাল। এইখিনি কঁঠাল গছ, দেখিছে নহয়? কঁঠাল, এয়া কঁঠাল, এইখিনিয়ে কঁঠাল। কঁঠালো বহুতেই আছে। এইখিনি গোটেইখিনি কঁঠাল হয়, কঁঠালৰ পুলি। এইখিনি হৈছে কঁঠাল, কঁঠালৰ হয়, কঁঠাল পুলি হয়। তো এয়া আমাৰ এইফালে আৰু আছে, আজাৰো বহুত আছে এইফালে। এৰিয়াটো বহুত ডাঙৰ সেইখন। এই আমাৰ কাম কৰি আছে। পানী বহুত দৰকাৰ। এতিয়া মানে কি হ'ল, খৰাং দিন যে, এতিয়া মানে কি হ'ল, পানী বহুত প্ৰয়োজন।
এইবিলাক সৰু সৰু জামুক পুলি ডাঙৰ হোৱা নাই হৈ আছে লাহে লাহে ডাঙৰ আৰু এইখিনি অলপ পিছতীয়া হ'ল মানে দেখিছে ন ইয়াত এয়া আমাৰ এয়া পানী দি আছে বাই দিয়ে দেখিছে নহয় সদায় ইয়াতে কামেই কৰে ইয়াতে কাম কৰে এই পুলিবোৰ মানে কি পানী দিলে শুকাই যায় মানে যথেষ্ট ডাঙৰ এৰিয়া এইবোৰ পানী দিয়া হৈছে এইফালে এইখিনিও জামুকেই হয় তাৰপিছত এই অলপ নাহৰ আছে এইখিনি আছে নাহৰ এইখিনি আছে নাহৰ এইবোৰ হৈছে নাহৰ পুলি এইবোৰ নাহৰ পুলি মানে আমাৰ পুলি যে বহুত পুলি আছে বহুত বিধৰ পুলি আছে ইয়াত জামুক আছে নাহৰ আছে আগৰ তাৰপিছত আমলখি আছে এইফালে পানী দি থকা হৈছে দেখিছে না এইফালে আমাৰ পানী দি আছে এয়া পানী নিদিলে মানে কি হয় শুকাই যায় যে সেইকাৰণে পানী দি থকা হৈছে এয়া এইফালে পানী দি আছে পানী নিদিলে মানে শুকাই যায় সেইকাৰণে মানে পানী দিব লগা পৰে কথাটো তেনেকুৱা এইফালে এই এৰিয়াটো বহুত ডাঙৰ আপোনালোকে চাই থাকক বাৰু মই তথাপি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু মতলীয়া বতাহে আপোনালোকে চাই কেনেকুৱা পালে জনাব আকৌ দেই আমি আৰু জংঘলত থকা মানুহ গছ গছনি এইবিলাকে দেখুৱাব পাৰিম আৰু গছ গছনি চৰাই চিৰিকটি গম পাইছেই নহয় সেয়াই আৰু এইখিনি ভোমোৰাই হয় বহুত যথেষ্ট ডাঙৰ এৰিয়া মানে এৰিয়াটো যথেষ্ট ডাঙৰ আৰু 10 হেক্টৰ এৰিয়া এইখিনি হৈছে লেটেকু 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 চিনি পায় নহয় লেটেকু এইখিনি লেটেকু বস্তু লেটেকু এইখিনি হৈছে শিলিখা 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 আৰু এইখিনিতো চেপা তিতা চেপাটো বহুত আছে ইয়াত আপোনাক গোটেই মই এৰিয়াটো ঘূৰি ঘূৰি দেখুৱাইছোঁ ৰ'ব চাই থাকিব আপোনালোকে এইখিনি আছে নাহৰ এইখিনি আছে নাহৰ দেখিছেনে এইখিনি আছে নাহৰ এইখিনি আছে নাহৰ
দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব। যথেষ্ট ডাঙৰ এৰিয়া। মই গোটেই এৰিয়াটো আপোনালোকক দেখাইছোঁ। এইবোৰ হৈছে অৰ্জুন। এইফালে অৰ্জুনখিনি আকৌ ডাঙৰ ডাঙৰ দেই। এইফালে অৰ্জুনখিনি যথেষ্ট ডাঙৰ। এইফালে অৰ্জুনখিনি যথেষ্ট ডাঙৰ হয়। আজি বতৰটো হেৰি কৰি আছে, বৰ ডাৱৰীয়া লিখা কৰি আছোঁ আমাৰ ইয়াত বতৰটো। আজাৰ এয়া হৈছে বকুল। এইখিনি হৈছে বকুল। এয়া বকুল দেখিছে নহয়। এয়া তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, মই আপোনালোকক যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় কমেণ্ট কৰিব, আৰু যদি নতুনকৈ আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ আপোনালোকক মই আন এটা ভিডিঅ'ত লগ পাম। আজিলৈ মই ইমানতে সমাপ্ত কৰোঁ। জয় আই অসম, জয় জুবিন দা।